এইবার স্ট্র্যাপৰ মাজত পাৰ হৈছে ড্ৰাগছ। বিআইইৰ তালাচীত উলাইছে ভয়ংকৰ তথ্য। অসম তথা উত্তৰ পূবৰ পৰা এতিয়া ন ন কৌশলেৰে বহিৰাজ্যলৈ সৰবৰাহ হৈছে ড্ৰাগছকে ধৰি বিভিন্ন নিষিদ্ধ সামগ্ৰী। বিশেষকৈ অপৰাধী চক্ৰই এইবাৰ স্ক্ৰেপৰ মাজত লুকুৱাই সৰবৰাহ কৰিছে ড্ৰাগছ। অতি শেহতীয়াকৈ এই তথ্য পোহৰলৈ আহিছে বিআইইৰ এক তালাচী অভিযানত। অলপতে বিআইইয়ে তালাচী চলাই জব্দ কৰিছিল WB67B0931 নম্বৰৰ এখন স্ক্ৰেপ ভৰ্তি ট্ৰাক। ট্ৰাকখন জব্দ কৰি অনুসন্ধান আৰম্ভ কৰোঁতেই পোহৰলৈ আহে ভয়ংকৰ তথ্য। কোটি কোটি টকা GST ফাঁকিৰে এটা বিশেষ চক্ৰই চলাই আছে স্ক্ৰেপৰ অবৈধ ব্যৱসায়। প্ৰাথমিক জেৰাত পেলনীয়া লোহাৰ কঢ়িয়াই অনা ট্ৰাকখনৰ চালকে উল্লেখ কৰা মতে অসমৰ পৰা স্ক্ৰেপ কঢ়িওৱা ট্ৰাকত নিয়মীয়াকৈ সৰবৰাহ হয় নিচাযুক্ত সামগ্ৰী। এই অবৈধ কাৰ্যত জড়িত হৰিশ ট্ৰেডাৰ্ছ, জয় গণেশ ট্ৰেডাৰ্ছ আৰু আনন্দ ট্ৰেডাৰ্ছৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন কৰে বিআইইয়ে। এই প্ৰতিষ্ঠানকেইটাই ব্যাপক হাৰত GST ফাঁকি দিয়াৰ তথ্য লাভ কৰাত কৰ বিভাগে 4,50,00,000 টকাৰ জৰিমনা বিহে। অৰ্থাৎ হৰিশ ট্ৰেডাৰ্ছ, জয় গণেশ ট্ৰেডাৰ্ছ আৰু আনন্দ ট্ৰেডাৰ্ছৰ বিৰুদ্ধে বিআইইয় আৰু কৰ বিভাগে সুকীয়া সুকীয়াকৈ গোচৰ পঞ্জীয়ন কৰি তদন্ত আৰম্ভ কৰিছে। আনহাতে এই তিনিটা প্ৰতিষ্ঠানৰ জালিয়াতি ধৰাৰ পাছতেই গুৱাহাটী আৰু বৰ্ণিহাটত চোৰাং বেহা অব্যাহত ৰখা চক্ৰটোৰ মাজত হাহাকাৰ লাগিছে। বিশেষকৈ গুৱাহাটীৰ লখৰা আৰু জ্যোতিকুছিত চলি আছে বহুকেইটা অবৈধ স্ক্ৰেপ। সমান্তৰালভাৱে বৰ্ণিহাটৰ ঠাকুৰ, দিলীপ খাৰখাং, শিলিগুৰিৰ জহিদুল, ৰাজু তিৱাৰী, বাদল শাহ ঠাকুৰ, ধুবুৰীৰ গুড্ডু সিং, ইমদাদুল, নজৰুল, জব্বাৰ আলী, বঙাইগড়ৰ আনন্দ গুপ্তা, ৰজক আলী, যোগীখোপাৰ মোহৰ আলী, মজনুৰকে ধৰি বহুজনৰ এখন দীঘলীয়া তালিকা লাভ কৰিছে বিআইইয়ে। ইমানেই নহয়, মিজোৰাম মণিপুৰৰ পৰা অহা ড্ৰাগছ শিলচৰৰ গুদামত ৰাখি পৰৱৰ্তী সময়ত এই স্ক্ৰেপৰ জৰিয়তে বাহিৰলৈ প্ৰেৰণ কৰে। ইতিমধ্যে এই সকলোবোৰৰ ওপৰত নজৰ ৰাখিছে অনুসন্ধানকাৰী সংস্থাই। ব্যুৰো ৰিপৰ্ট, ভিজন প্ৰাগ।